পূৰক খবৰ কাইলৈ বিশ্বজুৰিয়ে সমগ্র বিশ্ববাসীয়ে পালন কৰিব পবিত্ৰ ঈদ আৰু পবিত্ৰ ঈদক লৈ ৰাজ্যৰ প্ৰতিখন জিলাৰ কোনটো মছজিদত কেতিয়া সমূহীয়া নামাজ অনুষ্ঠিত হ'ব প্ৰত্যেকখন মছজিদ কমিটিৰ তৰফৰ পৰা সমূহীয়া নামাজৰ তালিকা ইতিমধ্যে প্ৰকাশ পাইছে ৰাজ্যৰ ক'ত কেতিয়া সমূহীয়া নামাজ হ'ব এইবোৰ তৎ সম্পূৰ্ণ তালিকাৰ জনোৱাৰ চেষ্টা কৰিম গুৰুত্বপূৰ্ণ খবৰ কাইলৈ পবিত্ৰ ঈদ উল জোহা আৰু পবিত্ৰ ঈদ উল জোহাক লৈ ৰাজ্যত ব্যাপক প্ৰস্তুতি হোৱা পৰিলক্ষিত হৈছে ব্যাপক প্ৰস্তুতি চলিছে আৰু ৰাজ্যৰ ক'ত কেতিয়া হ'ব ঈদৰ সমূহীয়া নামাজ ৰাজ্যৰ ক'ত কেতিয়া ঈদৰ সমূহীয়া নামাজ হ'ব এই মুহূৰ্তত আমি জনোৱাৰ চেষ্টা কৰিম কেইবাখনো মছজিদ কমিটিয়ে ইতিমধ্যে প্ৰকাশ কৰিছে ঈদৰ সমূহীয়া নামাজৰ সময়সূচী গাড়ীগাঁও ঈদগাহ ময়দানত পুৱা 8 বজাত সমূহীয়া নামাজ অনুষ্ঠিত হ'ব গাড়ীগাঁও দারুল উলুম মাদ্রাসাত পুৱা 6:30 বজাৰ পৰা সমূহীয়া নামাজ অনুষ্ঠিত হ'ব সমান্তৰালভাৱে পুৱা 7:30 বজাত জালুকবাৰী ঈদগাহ ময়দানত সমূহীয়া নামাজ অনুষ্ঠিত হ'ব পুৱা 8 বজাৰ পৰা মাছখোৱা ঈদগাহত সমূহীয়া নামাজ অনুষ্ঠিত হ'ব আমবাৰী বুঢ়া জামে মছজিদত পুৱা 6 বজাত সমূহীয়া নামাজৰ আৰম্ভণি হ'ব ৰাজধানী মছজিদত দিছপুৰত পুৱা 7:30 বজাত সমূহীয়া নামাজ অনুষ্ঠিত হ'ব পুৱা 8:30 বজাৰ পৰা পূব গুৱাহাটী ঈদগাহ ইছলামপুৰত সমূহীয়া নামাজ অনুষ্ঠিত হ'ব আৰু কাইলৈ যিহেতু পবিত্ৰ ঈদ উল জোহা পবিত্ৰ ঈদ উল জোহাক লৈ ৰাজ্যত এতিয়া ব্যাপক প্ৰস্তুতি হোৱা পৰিলক্ষিত হৈছে ৰাজ্যৰ ক'ত কেতিয়া সমূহীয়া নামাজ অনুষ্ঠিত হ'ব পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ প্ৰত্যেকখন ঈদগাহ ময়দানৰ তালিকা যিহেতু প্ৰকাশ কৰা হৈছে আমি কেইবাখনো ঈদগাহ ময়দানৰ তথ্য মুহূৰ্তত দিয়াৰ চেষ্টা কৰিছোঁ গাড়ীগাঁও ঈদগাহ ময়দানত পুৱা 8 বজাৰ পৰা সমূহীয়া নামাজ অনুষ্ঠিত হ'ব আৰু গাড়ীগাঁও দারুল উলুম মাদ্রাসাত পুৱা 6:30 বজাৰ পৰা সমূহীয়া নামাজৰ অনুষ্ঠিত হ'ব পুৱা 7:30 বজাৰ পৰা জালুকবাৰী ঈদগাহ ময়দানত সমূহীয়া নামাজ অনুষ্ঠিত হ'ব পুৱা 8:30 বজাৰ পৰা মাছখোৱা ঈদগাহ ময়দানত সমূহীয়া নামাজ অনুষ্ঠিত হ'ব আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ কাইলৈ যিহেতু পবিত্ৰ ঈদ আৰু বিশ্ব শান্তিৰ উদ্দেশ্যে ইছলাম ধৰ্মাৱলম্বী লোকসকলে পবিত্ৰ ঈদ পালন কৰে ঈদে ভাতৃত্ববোধ যোগায় ঈদে শান্তি সম্প্ৰীতিৰ অনন্য নিদৰ্শন বহন কৰে ঈদে আৰু ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ এই পবিত্ৰ ঈদ কোনখন মছজিদ কমিটিয়ে কিমান সময় নিৰ্ধাৰণ কৰিছে এই মুহূৰ্তত আমি সময়সূচী জনাই থকাৰ চেষ্টা কৰিছোঁ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ কাইলৈ যিহেতু পবিত্ৰ ঈদ শান্তি সম্প্ৰীতিৰ অনন্য বাৰ্তা বহন কৰে পবিত্ৰ ঈদে আৰু ঈদক লৈ ৰাজ্যৰ কেইবাখনো মছজিদ কমিটিয়ে সমূহীয়া নামাজৰ সময়সূচী প্ৰকাশ কৰিছে সমূহীয়া নামাজ কোন প্ৰান্তত কেতিয়া হ'ব এই মুহূৰ্তত আমি জনাই থকাৰ চেষ্টা কৰিছোঁ কেইবাখনো মছজিদ কমিটিয়ে গাড়ীগাঁও ঈদগাহ ময়দানত কাইলৈ পুৱা 8 বজাৰ পৰা সমূহীয়া নামাজ অনুষ্ঠিত হ'ব গাড়ীগাঁও দারুল উলুম মাদ্রাসাত পুৱা 6:30 বজাৰ পৰা সমূহীয়া নামাজ আৰু পুৱা 7:30 বজাৰ পৰা জালুকবাৰী ঈদগাহ ময়দানত সমূহীয়া নামাজ অনুষ্ঠিত হ'ব পুৱা 8 বজাৰ পৰা মাছখোৱা ঈদগাহ ময়দানত সমূহীয়া নামাজ অনুষ্ঠিত হ'ব আমবাৰী বুঢ়া জামে মছজিদত পুৱা 6 বজাৰ পৰা সমূহীয়া নামাজ অনুষ্ঠিত হ'ব ৰাজধানী মছজিদত দিছপুৰত পুৱা 7:30 বজাৰ পৰা সমূহীয়া নামাজ অনুষ্ঠিত হ'ব পুৱা 8:30 বজাৰ পৰা পূব গুৱাহাটী ঈদগাহত ইছলামপুৰত সমূহীয়া নামাজ অনুষ্ঠিত হ'ব গুৱাহাটী মহানগৰীৰ কেইবাখনো ঈদগাহ কমিটিয়ে মছজিদ কমিটিয়ে সমূহীয়া নামাজৰ সময়সীমা ইতিমধ্যে প্ৰকাশ কৰিছে আমি প্ৰকাশ কৰা
তালিকায় মুহূর্ত জনাই থকার চেষ্টা করছো। কোনখন মসজিদ কমিটিয়ে কেই বজার সমূহীয়া নামাজর আয়োজন করেছে? পুয়া আট বজার গাড়িগাঁও ঈদগাহ ময়দানত সমূহীয়া নামাজ অনুষ্ঠিত হব। সমান্তরালভাবে গাড়িগাঁও দারুল উলুম মাদ্রাসাত পুয়া সাড়ে ছয় বজার সমূহীয়া নামাজ অনুষ্ঠিত হব। পুয়া সাড়ে সাত বজার জালুকবাড়ী ঈদগাহ ময়দানত সমূহীয়া নামাজ অনুষ্ঠিত হব। আর প্রতিখন মসজিদ কমিটিয়ে মসজিদ সমূহে অনন্য রূপ সজাই পড়াই তোলা পরিলক্ষিত হয়েছে। আর কাইলে পবিত্র ঈদ ঈদক রাজ্যের বিভিন্ন প্রান্ত ব্যাপক প্রস্তুতি চলা পরিলক্ষিত হয়েছে। রাজ্যের প্রতিটি প্রান্তর তথ্য মুহূর্ত জানার চেষ্টা করি। আমবাড়ি বুহা জামে মসজিদত পুয়া ছয় বজার অনুষ্ঠিত হব ঈদ। আর কাইলে পবিত্র ঈদ উল জোহা পুনর্বার উল্লেখ করছো, শান্তি সম্প্রীতি ভাতৃত্ববোধের উদ্দেশ্যে ঈদ পালন করা হয়। রাজ্যের কত কেতিয়া ঈদের সমূহীয়া নামাজ পুনর্বার আমি ফুল প্লেটত উল্লেখ করার চেষ্টা করছো। কেবাখনো মসজিদ কমিটিয়ে প্রকাশ করেছে সমূহীয়া নামাজের সময়সীমা। গাড়িগাঁও ঈদগাহ ময়দানত পুয়া আট বজার সমূহীয়া নামাজ অনুষ্ঠিত হব। গাড়িগাঁও দারুল উলুম মাদ্রাসাত পুয়া সাড়ে ছয় বজার সমূহীয়া নামাজ আছে। তার সমান্তরালভাবে সাড়ে সাত বজার জালুকবাড়ী ঈদগাহ ময়দানত সমূহীয়া নামাজ অনুষ্ঠিত হব। পুয়া আট বজার মাছখোৱা ঈদগাহ ময়দানত সমূহীয়া নামাজ। আমবাড়ী বুহা জামে মসজিদত পুয়া ছয় বজার সমূহীয়া নামাজ। রাজধানী মসজিদ দিসপুরত পুয়া সাড়ে সাত বজার সমূহীয়া নামাজ অনুষ্ঠিত হব।